হেল্ল' গুড মৰ্ণিং, স্বাগতম জনাইছোঁ মোৰ নতুন ব্লগত। হাৰিয়া বেটা শুয়ে আছে, ৰাতিপুৱা বাজিছে এতিয়া 9টা। আৰু এইগৰাকী হয় বেটাহঁতক মালিচ কৰিছিলে আগতে, মানে সৰুতে আৰু, এতিয়া বহুত দিন অহা নাই, আজি আহিছে। তাকে অকণমান দেখাই দিলোঁ আৰু আমাৰ বেটাৰ টোপনি ভঙাই নাই। আৰু এতিয়া ৰুটি বনাব লাগিব, বনাই মেলি আজৰি হ'ম আৰু। আৰু এয়া ৰুটি হৈ গ'ল। আৰু এতিয়া চব্জি বনাবলৈ টাইম নাই, ৰাতিপুৱা বাজিছে এতিয়া 11টা। ইমান দেৰি হৈ গ'ল, দুপৰীয়া ভাত বনাব হ'লেই আৰু। বেটাহঁতক খোৱা মেলা, ঘৰৰ কাম কৰা ইত্যাদি লৈ পিনে এতিয়া নিজে বহিছোঁ আৰু কাঁহীত খাবলৈ। আৰু এইটো মই লৈছোঁ এতিয়া লগত, আৰু গাখীৰ অকণমান, এয়া গাখীৰ অকণমান লৈ লৈছোঁ। আৰু চব্জি বনাব টাইম নহ'ল, সেইটো কাৰণে এতিয়া বনাইছোঁ বিলাহী পিটিকা। কণ বিলাহী এতিয়া ঢেৰ লাগিছে আমাৰ ঘৰৰ ওচৰতে সন্মুখত, য'তে ত'তে কণ বিলাহী পাব মানে এতিয়া। সেইকাৰণে ভাবিলোঁ শ্বৰ্টকাটত কণ বিলাহী পুৰি মেলি আৰু ইয়াৰ পিটিকা ৰুটিৰ লগত খাওঁ, ভাল লাগিলে খাই। আপোনালোকেও এদিন ট্ৰাই কৰি চাব, যদি নাই খোৱা খাই চাব, খুব ভাল লাগে। তো ভাবিলোঁ এইটোৰ লগত খাই লওঁ। আৰু এতিয়া দুপৰীয়া খানা বনামেই আৰু, বেছি দেৰিটো নাই। চব্জি কাটি থৈছোঁ, বন্ধাকবি আৰু আলু কাটিব বাকী আছে কালি। আৰু যোনগৰাকী আইতাই আমাৰ বেটাহঁতক মালিচ কৰি আছিলে, সেইগৰাকী মাজে সময়ে আহে বাৰু, এতিয়া বহুত দিন অহা নাছিলে। তো মই ভিডিঅ'ত অনাই নাই, আগৰ ভিডিঅ'ত মই লৈ থৈছোঁ, বিশেষকৈ মই এড কৰা নাই। এড কৰিলে আপোনালোকে চাব, এতিয়া অকণমানত আহিছিলে তেতিয়া। পুহিব খাব, এইটো খাব না, পৰি গ'ল। আৰু এয়া ভাইটিয়ে পাৰ চৰাই এহাল আছিলে, তাক লৈ গৈ আছে। এহালৰ নহয় বাৰু, এটাহে পালে। আৰু এগৰাকী পুহিব, সিহে চৰাইটো খেলি আছে, ক'ত আছে বিবিটো। আৰু সেয়া চালে জেঠি। আৰু মই এতিয়া কাটি লওঁ আলুখিনি, বন্ধাকবিটো কটা হৈ গ'ল, এতিয়া পটাপট ভাবিছোঁ আলুখিনি কাটি লওঁ। আৰু চাই থাকক ভিডিঅ'টো, মই অকণ স্পীডটো বঢ়াই দিছোঁ, আৰু চাই থাকক আৰু। আমি ক'ত গৈ আছোঁ? After a long time, a long trip. Snow cloud. Are you here? You see that? Get from work, eh? যে মানে কোম্পানী বাগানো আন্দাত গেছটো বন্ধ কৰি থৈছোঁ। আমি এই ফালদি বাইপাছ ল'ব লাগিব, যে আমি এনেকুৱা এইটো ক্লাব হয়, এই আমি ভাবিছিলোঁ দেখা আগে নাই
এখন স্কুলত আমি পড়িছিলোঁ ওই তুমি পড়াতে নাম থাকে না এখানে স্কুলের জায়গাটা আছে পড়ানছে কোন প্রাথমিক বিদ্যালয় কোন নাম থাকে কথা মোবাইল দিবা আৰু আমাৰ আছিলে অলপ বজাৰ গেলামালৰ আৰু আৰু বাকী আছিলে কণ্ট্ৰলৰ চাউল আনিবলৈ সেইবোৰ কাম কৰিলোঁ আৰু চাউল অনা আকৌ মানুহগৰজন আছিলে তাকো আকৌ চহি মাৰিব লাগে তাৰ কাম আৰু এই খুচুৰা খুচুৰি কাম চলি আছিলে আৰু ভাইটিৰ লগতে গৈ আছিলোঁ আৰু গৈ আছোঁ আৰু ঘৰ গৈ লগ পাম ঘৰ গৈ লগ পাম নে দোকানতে লগ পাম চাই থাকক ভিডিঅ'টো আৰু এইটো দেখা জেগা মৰাণ খটখটি খেলমাটি গাঁও এইফালে আমাৰ ঘৰ ফালে হয় চৰাইদেউ ডিষ্ট্ৰিক্ট আৰু এইটো ছাইডে হয় ডিব্ৰুগড় ডিষ্ট্ৰিক্ট তো আমি এতিয়া সোমাই যাম চৰাইদেউ ডিষ্ট্ৰিক্ট এয়া আৰু ইয়াত ছট পূজা পতা হয় বহুত ডাঙৰকৈ মই দেখাম বাৰু যেতিয়া ছট পূজা পাতিব তেতিয়া ডিচেম্বৰ মাহত তেতিয়া বহুত দিন আছে আৰু এয়া আমাৰ ফিল্ডখনৰ সন্মুখেদি সোমাই গ'লোঁ পদূলি দি আৰু আমাৰ ঘৰটো এয়া ফিল্ডৰ কিনাৰতে আছে আপোনালোকে এবাৰ চাই ল'ব যোনে যোনে নাই চোৱা আৰু তাৰ কিনাৰত আছে আমাৰ বৰতাহঁতৰ ঘৰ আৰু এয়া আমাৰ ঘৰ আছে বাঁহনীৰ মাজত আৰু এয়া বেটাহঁতৰ মস্তি গৰু পোৱালিৰ লগত গৰু পোৱালিটো কি যে অৱস্থা কৰি নেপেলায় আৰু সিহঁতে এই তাক এবাৰ ধৰিব এবাৰ চুমা খাব এবাৰ নেগুৰটো ধৰিব একগুৰ দিছিলে বাৰু তো অকণমানি পোৱালি না একো নহ'ল পৰি গ'ল কালি আৰু পোৱালিটো গৰু পোৱালিটো পেলু হৈছে নেকি লাহে লাহে খীণাই আছে বহুত খীণালে আৰু এটা গৰু পোৱালি এনেকুৱা আছিলেই মৰিয়ে থাকিলে বাৰু এক দৰৱ আনিব লাগিব আৰু আমাৰ জনী ককাইদেউৰীয়া আৰু ৰাস্তাত ওলালে মানে জনী ওলায়ে যায় আৰু বাচ্চাকেইটাক লৈ ওলালোঁ বা আমি গ'লোঁ ক'ৰবাত আৰু এয়া বেটাহঁতে খেলি আছে গৰু পোৱালিৰ লগত বহুত আমনি লাগিলে এতিয়া দুপৰীয়া 12টা বাজিলেই এতিয়ালৈকে খানা বনোৱা হোৱাই নাই আমাৰ জনী ককাই চাই আছে যেতিয়ালৈকে বাচ্চাকেইটাক লৈ পিনে নোসোমাওঁ ভিতৰ সি জনীও তেতিয়ালৈকে বাহিৰতে বহি থাকিব আৰু জনীক দেখি আমাৰ ভতিজা ল'ৰা এটা আছে পূৰৱ সি আকৌ জনীক দেখি নাহে নাহে মানে জনীও এনেকুৱা সিহঁতক ভুকি থাকে না সেইটো কাৰণে ভয় লাগে কামুৰ দিব বুলি আৰু সেইকাৰণে ভয়তে নাহে পিছে বেটাহঁতৰ লগত খেলে আৰু বেটাৰ সমনীয়া যোনজন আছিলে সেই ল'ৰাটো আজি অহা নাই আৰু আজি এনেও ডাৱৰীয়া বতৰ সেইটো কাৰণে নাই খেলে আৰু আজি এইয়া গৰু পোৱালিটো কি যে অৱস্থা কৰি পেলাই সিহঁতে আৰু চাই থাকক ভিডিঅ'টো